20 সংখ্যক ৰাজ্যিক যোগাসন ক্ৰীড়া প্ৰতিযোগিতা অসম যোগসন্ত্ৰৰ অধীনত তত্ত্বাৱধানত গুৱাহাটীৰ ইণ্ডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হৈ যায়। সেই প্ৰতিযোগিতাখনিত খুব গৌৰৱৰ কথা যে গোটেই অসমৰ প্ৰায় 400ৰো অধিক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল আৰু তাৰে মাজতে আৰোগ্য যুৱ কেন্দ্ৰ ঢিঙৰ আৰোগ্য যুৱ কেন্দ্ৰৰ মুঠ 12গৰাকী প্ৰতিযোগীয়ে সেই প্ৰতিযোগিতাখনিত উন্নত মানৰ প্ৰদৰ্শনেৰে তেওঁলোকে স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোক ডিচেম্বৰ মাহৰে 25 তাৰিখৰ পৰা হ'বলগীয়া জয়পুৰত অনুষ্ঠিত হ'বলগীয়া নেশ্যনেল কম্পিটিশ্যনত তেওঁলোকে যোগদান কৰিবলৈ আগবাঢ়ি আহিছে আৰু মই এই সুযোগতে সব অসমবাসী ৰাইজলৈ বা ঢিংবাসী ৰাইজলৈ অনুৰোধ জনাম যে তেওঁলোকে যাতে আশীৰ্বাদ কৰে যাতে তেওঁলোকে উন্নত মানৰ প্ৰদৰ্শন দাঙি ধৰি অসমলৈ পুনৰবাৰ গৌৰৱ কঢ়িয়াই আনিব পাৰে।